তোমাৰ যদি নিজৰ স্মল বিজনেছ ষ্টাৰ্ট কৰোঁ বুলি ভাবিছা তেনেহ'লে ক'ৰ পৰা ষ্টাৰ্ট কৰিবা, ৰ মেটেৰিয়েলছ ক'ৰ পৰা ল'বা, শ্বিপিং কেনেকৈ কৰিবা, পেকিং মেটেৰিয়েলছ ক'ৰ পৰা ল'বা, চব ডিটেইলছ মই এইটো ভিডিঅ'ত শ্বেয়াৰ কৰি দিম। চ' ভিডিঅ'টো স্কিপ নকৰাকৈ লাষ্টলৈকে চাবা। হাই এভৰিৱান, মই এনিকা আৰু মই লাষ্ট 2 মাহৰ পৰা কোৱাৰ্কি ষ্ট'ৰ নামৰ এটা স্মল বিজনেছ কৰি আছোঁ আৰু এই 2 মাহত মই 45,000 প্লাছ আৰ্নো কৰিছোঁ। চ' ফাৰ্ষ্ট কথাটো হ'ল যে মই স্মল বিজনেছ কৰিম বুলি কিয় ভাবিলোঁ। চ' মই বহুত মিডল ক্লাছ ফেমিলিৰ পৰা বিলং কৰোঁ আৰু কিবা এটা ভাল লাগিলে মানে মাহঁতক পইচা খুজিবলৈ মোৰ ভাল লগা নাছিল। চ' মই ভাবিলোঁ যে কিবা এটা ইনকাম কৰিব লাগিব যাতে মই মোৰ ভাল লগা চব বস্তু ল'ব পাৰোঁ। আৰু তেতিয়া মই ক্লাছ 7ত আছিলোঁ। মোৰ সৰুৰ পৰাই জুৱেলাৰীবোৰ পিন্ধি বহুত ভাল লাগিছিল, বাট মই নতুনকৈ নিকিনি মাৰ ভাগৰ আগৰ ৰেডিমেড যোনবোৰ জুৱেলাৰী আছিল সেইবোৰৰ পাৰ্টছবোৰ খুলি পিনি নতুন কিবা ডিজাইন কৰি তেনেকৈ পিন্ধিছিলোঁ আৰু সেইটোৱে মোৰ হবি বনি গৈছিল। বাট যেতিয়া মই গম পালোঁ যে অনলাইন প্লেটফৰ্মত ৰ মেটেৰিয়েলছবোৰ পায় বুলি, তেতিয়া মই কি কৰিলোঁ, মোৰ এতিয়াও মনত আছে যে 150 ৰুপিজৰ এটা জুৱেলাৰী মেকিং কিট আছিল য'ত অকল বেচিক্স ৰ মেটেৰিয়েলছবোৰ আহিছিল। চ' সেইটো মই মোৰ বাৰ্থডে গিফ্ট হিচাপে মানে মাহঁতক খুজিছিলোঁ। তাত বেচিক্স ৰ মেটেৰিয়েলছৰ অনলি 20 পিচমান আহিছিল আৰু সেইবোৰ ইউজ কৰিয়ে মই জুৱেলাৰী বনাবলৈ ষ্টাৰ্ট কৰিছোঁ। মই যদি সেই কিটটোৰ লিংকটো পাওঁ তেনেহ'লে মই ডেছক্ৰিপশ্যন বক্সত লিংকটো শ্বেয়াৰ কৰি দিম। তোমালোকে যদি অৰ্ডাৰ কৰোঁ বুলি ভাবিছা তেনেহ'লে সেই লিংকটোত ক্লিক কৰি পিনি অৰ্ডাৰ কৰিব পাৰা। নাও ছেকেণ্ড কথাটো হ'ল যে মই চেল ক'ত কৰিছিলোঁ। চ' তেতিয়া মই যিহেতু ক্লাছ 7ত আছিলোঁ, তেতিয়া মোৰ ওচৰত নাই ফোন আছিল, নাই মই অনলাইনতো মানে চেল কৰিব পাৰে বুলি গম পাইছিলোঁ। ত' মোৰ স্কুলত লৈ গৈছিলোঁ দেখাবৰ কাৰণে আৰু মেমহঁতৰ ভাল লাগিছিল। চ' চবেই 50 ৰুপিজত সেইবোৰ কিনি লৈছিল মোৰ পৰা। 150 ৰুপিজ খৰচ কৰি মই যিমানখিনি আৰ্ণ কৰিছিলোঁ সেইখিনি মই আকৌ জুৱেলাৰী মেকিং ৰ মেটেৰিয়েলছতে ইউজ কৰিলোঁ। চ' এনেকেই মই মোৰ স্মল বিজনেছ ষ্টাৰ্ট কৰিছিলোঁ অফলাইনত। চ' এতিয়া তোমালোকে গম পালা নহয় যে স্মল বিজনেছ ষ্টাৰ্ট কৰিবলৈ হ'লে তোমালোকে কোনো ইমান মানে বেছি পইচাৰ একো ইনভেষ্টমেণ্ট কৰিবৰ কাৰণে দৰকাৰ নাই। জাষ্ট কম পইচা হ'লেই হৈ যাব। মইতো দেখিলাই নহয় 150 টকা ষ্টাৰ্ট কৰি এতিয়া মানে ইমানখিনি কি বুলি কয় আৰ্ণ কৰিব পাৰিছোঁ। তোমালোকৰ ইণ্টাৰেষ্টটো থাকিলেই হ'ল সেইবোৰ কাম কৰিবলৈ। এতিয়া থাৰ্ড কথাটো হৈছে যে তোমালোকে ৰ মেটেৰিয়েলছ ক'ৰ পৰা ল'বা। যদি তোমালোকে জাষ্ট ষ্টাৰ্ট কৰিছাহে তো মই ছাজেষ্ট কৰিম যে তোমালোকে ৰ মেটেৰিয়েলছবোৰ অনলাইনৰ পৰা লোৱা। কাৰণ অনলাইনত মানে কিট হিচাপে পায় যে ইয়েৰিংছ মেকিং কিট, ব্ৰেচলেট মেকিং কিট, তো এইবোৰ মানে কিট হিচাপে তোমালোকে কিনি আনি পিনি জাষ্ট ষ্টাৰ্টিং কৰিব পাৰিবা। নহ'লে অফলাইনত যদি তোমালোকে পোৱা তেনেহ'লে কম মেটেৰিয়েলছ তোমালোকে কিনি আনিব পাৰিবা। আৰু এতিয়াতো ময়ো চেল কৰোঁ, চ' তোমালোকে মোৰ পৰাও কিনিব পাৰিবা। আৰু যদি বনাবও নাজানা তেনেহ'লে ইউটিউবতো আজিকালি চব ভিডিঅ'জ পায় কেনেকৈ বনায়। চ' সেইবোৰ তোমালোকে চাব পাৰা, নহ'লে মোকো ছাবস্ক্ৰাইব কৰি থ'ব পাৰা মই কেনেকৈ বনাওঁ সেইবোৰ টেকনিক্স শিকিবৰ কাৰণে। এতিয়া তোমালোকে স্মল বিজনেছ ষ্টাৰ্টো কৰিলা, ৰ মেটেৰিয়েলছো কিনিলা, কেনেকৈ বনাব লাগে সেইটোও শিকিলা, বাট এতিয়া চেলতো কৰিব লাগিব। মেইন পাৰ্ট, এতিয়া তোমালোকে বস্তুবোৰ বনায়ো আছা, বাট সেইবোৰ চেল ক'ত কৰিবা। কাৰণ আজিকালি বহুতে স্মল বিজনেছ ষ্টাৰ্টো কৰি দিয়ে, বাট ছাকচেছফুল বহুত কম মানুহে হ'ব পাৰে। তো এটা কথা মনত ৰাখিবা যে বিজনেছটো ষ্টাৰ্ট কৰাৰ পাছতে বহুত চেল হ'ব মোৰ নিচিনাকৈ, সেইটো কথা নহয়। কাৰণ মোৰ ওচৰত বহুত বছৰ এক্সপিৰিয়েঞ্চ আছিল যে কেনেকৈ বিজনেছটো কৰিব লাগে। মোৰ অনলাইনতহে ষ্টাৰ্ট কৰা 2 মান্থছ হৈছে। মইতো ক্লাছ 7ৰ পৰাই অফলাইনত বিজনেছ কৰি আহিছোঁ। চ' এতিয়া চেল কৰিবলৈ হ'লে আমাৰ ওচৰত 2টা ৰাস্তা আছে। এটা হৈছে অফলাইনত চেল কৰিব পাৰিবা, নহ'লে আৰু ইটো হৈছে অনলাইনত চেল কৰিব পাৰিবা। চ' এতিয়া তোমালোকে যদি অফলাইনত চেল কৰিম বুলি ভাবিছা তেনেহ'লে তোমালোকে তোমালোকৰ ফ্ৰেণ্ডছ বা ফেমিলিবোৰক দেখাব লাগিব যে কি বনাইছা তোমালোকে, আৰু যদি তেওঁলোকৰ ভাল লাগে তেনেহ'লে তেওঁলোকে তোমালোকৰ পৰা এনেও কিনিব। ষ্টাৰ্টিঙত তেনেকৈ চেল কৰিব পাৰিবা। অফলাইনত তোমালোকে আৰু এটা কাম কৰিব পাৰিবা, ওচৰে পাজৰে থকা যোনবোৰ কছমেটিক দোকান সেইবোৰত গৈ তোমালোকে তোমালোকৰ প্ৰডাক্টছবোৰ দেখুওৱা, কোৱা যে মানে এইবোৰ মই নিজে বনাইছোঁ। যদি তোমাৰ ডিজাইনবোৰ তেওঁলোকৰ ভাল লাগে তেনেহ'লে তেওঁলোকে তোমাৰ পৰা নিজে কিনি ল'ব দোকানত চেল কৰিবলৈ। মই ছাজেষ্ট কৰিম তোমালোকে ফাৰ্ষ্টে অফলাইনতে চেল কৰা। কাৰণ অনলাইনত চেল কৰিবলৈ হ'লে তোমালোকে পেকেজিং মেটেৰিয়েলছ কিনিব লাগিব, পেকিং বক্সেছ কিনিব লাগিব। চ' যদি তোমালোকৰ ইনভেষ্টমেণ্ট কৰিবৰ কাৰণে পইচা নাই, চ' তোমালোকে ফাৰ্ষ্টে এনেকৈ অফলাইনত চেল কৰি ল'ব পাৰিবা। আৰু তাৰ পৰা যিমানখিনি আৰ্নিং হ'ব সেইবোৰ তোমালোকে লাষ্টত পেকেজিং মেটেৰিয়েলছ সেইবোৰ কিনি পিনি অনলাইনত শ্বিফ্ট হৈ যাব পাৰিবা। চ' ফাৰ্ষ্টে অফলাইনত চেল কৰাটোৱে বেষ্ট হ'ব। নাও এতিয়া তোমালোকে অফলাইনত চেল কৰি যিমানখিনি আৰ্ণ কৰিলা সেইখিনি তোমালোকে পেকেজিং মেটেৰিয়েলছত ইনভেষ্টমেণ্ট কৰিব পাৰিবা। এতিয়া তোমালোকে অনলাইনত চেল কৰিবলৈ হ'লে ইনষ্টাগ্ৰাম, ফেচবুক আৰু ইউটিউব এই গোটেই 3টা প্লেটফৰ্মৰ ভিতৰত যিকোনো এটাত একাউণ্ট খুলি ল'ব পাৰা, নহ'লে গোটেই 3টাতো খুলি ল'ব পাৰা। এতিয়া অনলাইনত চেল কৰিবলৈ হ'লে মেইন বস্তুটো হৈছে পেকেজিং মেটেৰিয়েলছ। কাৰণ তুমি যোনটো বস্তু বনাইছা সেইটো কাষ্টমাৰৰ ওচৰত ছেফলি একো ডেমেজ নোহোৱাকৈ পাবৰ কাৰণে আমি ধুনীয়াকৈ পেকিং কৰি পঠিয়াব লাগিব।
এতিয়া তোমালোকে পেকিং মেটেৰিয়েলছ ক'ৰ পৰা ল'বা যদি তোমালোকৰ ওচৰে পাজৰে পেকিং মেটেৰিয়েলছ পোৱা দোকান আছে তেনেহ'লে তোমালোকে অফলাইনৰ পৰাও ল'ব পাৰিবা আৰু যদি নাই তেনেহ'লে অনলাইনৰ পৰাও ল'ব পাৰিবা মইতো আজিলৈকে চব পেকিং মেটেৰিয়েলছ অনলাইনৰ পৰাই লওঁ কাৰণ মই থাকোঁ শিৱসাগৰত আৰু মই আজিলৈকে শিৱসাগৰত অফলাইনত মানে পেকিং মেটেৰিয়েলছ পোৱা নাই বিচাৰি আৰু যদি পাই মই নাজানো বাট মই আজিলৈকে শিৱসাগৰত ক'তো পেকিং মেটেৰিয়েলছ বিচাৰি পোৱা নাই চ' মই সেইটো কাৰণে চব মোৰ পেকিং মেটেৰিয়েলছ অনলাইনৰ পৰাই লওঁ আৰু একদম ধুনীয়া এফৰ্ডেবল প্ৰাইজত মানে পেকিং মেটেৰিয়েলছবোৰ পাই যাওঁ চ' এতিয়া পেকিং কৰিবলৈ হ'লে তোমালোকক এইকেইটা বস্তুৰ দৰকাৰ হ'ব আৰু ইয়াৰ লিংকবোৰ ডেছক্ৰিপশ্যন বক্সত আছে চ' তোমালোকে তাৰ পৰা কিনি ল'ব পাৰিবা এতিয়া মেইন বস্তুটো হৈছে অৰ্ডাৰ কাষ্টমাৰৰ ওচৰত পঠিয়াবা কেনেকৈ চ' মই ফাৰ্ষ্টৰ পৰাই শ্বিপিং কৰিবৰ কাৰণে DTDC ইউজ কৰোঁ আৰু কিছুমানত যদি ছাৰ্ভিচ নাথাকে তেনেহ'লে ইণ্ডিয়া পোষ্ট ইউজ কৰোঁ চ' এইকেইটা কুৰিয়াৰ ছাৰ্ভিচ তোমালোকে ইউজ কৰিব পাৰিবা বহুত এফৰ্ডেবল প্ৰাইচ হয় এই কুৰিয়াৰ ছাৰ্ভিচকেইটাই 80 to 100 ৰুপিজৰ ভিতৰত আছামত শ্বিপিং কৰি দিয়ে চ' মই ছাজেষ্ট কৰিম তোমালোকে শ্বিপিং চাৰ্জটো কাষ্টমাৰৰ পৰাই ল'বা তোমালোকে জাষ্ট ষ্টাৰ্টিং কৰিছাহে তোমালোকৰ ওচৰত ইমান মাৰ্জিন নাথাকিব তো যদি তোমালোকে নিজৰ পইচাৰে শ্বিপিং কৰি দিয়া তেনেহ'লে মে বি মাৰ্জিনটো বহুত কম হৈ যাব তোমালোকৰ কাৰণে চ' বেষ্ট এইটোৱে হ'ব যে তোমালোকে শ্বিপিং চাৰ্জটো কাষ্টমাৰৰ পৰা এক্সট্ৰাকৈ লৈ ল'বা 1 মিনিট মই পানী অকণমান খাই আহোঁগৈ 1 ঘণ্টাৰ পৰা কথা কৈ কৈ মোৰ ডিঙটো শুকাই গৈছেগৈ এতিয়া তোমালোকে পাৰ্চেলটো শ্বিপ কৰিবলৈ হ'লে ভালকৈ পেকিং কৰি তাত তোমাৰ এড্ৰেছ আৰু কাষ্টমাৰৰ এড্ৰেছ ভালকৈ লিখি অফিচত লৈ গৈ এইটো শ্বিপ কৰিবলৈ আছিল বুলি ক'লে তেওঁলোকে চব ডিটেইলছ লিখি পিনি তোমাক এখন শ্লিপ দিব আৰু সেই শ্লিপখনত ট্ৰেকিং ID এটা থাকিব আৰু সেই ট্ৰেকিং IDটো তোমালোকে কাষ্টমাৰক দি দিব লাগিব যাতে তেওঁলোকে সেইটো ট্ৰেক কৰি পিনি কেতিয়া পাৰ্চেলটো পাবহি সেইটো চেক কৰি থাকিব পাৰে তো এইটো ভিডিঅ'ত মই যিমান পাৰিছোঁ চব ডিটেইলছ কভাৰ কৰি দিবলৈ চাইছোঁ যে ক'ৰ পৰা বনাবলৈ শিকিবা ৰ মেটেৰিয়েলছ ক'ৰ পৰা কিনিবা অফলাইন আৰু অনলাইনত কেনেকৈ বিজনেছ কৰিবা কাষ্টমাৰৰ ওচৰত কেনেকৈ পঠিয়াবা পেকেজিং মেটেৰিয়েলছ ক'ৰ পৰা পাবা চ' এতিয়া তোমালোকে স্মল বিজনেছ ষ্টাৰ্ট কৰোঁ বুলি ভাবিছা তেনেহ'লে ষ্টাৰ্ট কৰি দিয়া বেষ্ট অফ লাক আৰু কিবা ডাউট বা কিবা জানিবলগীয়া আছে যদি কমেণ্ট এটা কৰি দিবা মইতো আছোঁই তোমালোকক শিকাবৰ কাৰণে চ' ছাবস্ক্ৰাইবো কৰি থ'বা আৰু যদি তোমালোকে পাৰ্চনেলি মোৰ পৰা জুৱেলাৰী মেকিং কোৰ্চ শিকোঁ বুলি ভাবিছা তেনেহ'লে মোৰ নাম্বাৰটো ডেছক্ৰিপশ্যন বক্সত দিয়া আছে চ' তোমালোকে তাত গৈ কণ্টেক্ট কৰিব পাৰিবা তাত মই মোৰ চব ডিটেইলছ তোমালোকৰ লগত শ্বেয়াৰ কৰি দিম চ' বাই বাই নেক্সট ভিডিঅ'ত আকৌ লগ পাম